নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আজি মই আকৌ আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এয়া দেখিবলৈ পাইছে টোপোলা ভাত, গাহৰি মাংস পচলা, মাটিৰ দাইল আৰু এয়া জাপনি মাছ, চিঙৰি টেঙা, পদুনা আৰু সৰিয়হ। আৰু এইখিনিৰে মই এটা নতুন ৰেচিপি বনাব গৈ আছোঁ আৰু আপোনালোকে চাগে এনেকৈ খাইছে ঘৰত। আৰু এয়া চিঙৰি টেঙা, আমাৰ ইয়াত চিঙৰি টেঙা বুলি কয় আৰু আপোনালোকে এইটো কি বুলি কয় প্লিজ জনাব। আৰু এইখিনি মই ভালদৰে ধুই সৰু সৰুকৈ কাটি লৈছোঁ আৰু এইখিনি মই ধুনীয়াকৈ ইয়াতে পিচি ল'ম। আৰু এয়া পদুনা মই ঘৰতে লগোৱা হয় আৰু মই ভিডিঅ' বনাই দেখাম মই ঘৰত আৰু কি লগাইছোঁ। আৰু এয়া পদুনা আৰু এইখিনি মই ধুনীয়াকৈ ইয়াতে ধুই ল'ম। ধুই চিঙৰি টেঙা, পদুনা এইখিনি মই ধুনীয়াকৈ পেষ্ট কৰি ল'ম। আৰু এয়া দেখিব পাইছে আৰু এইখিনি ইয়াতে ৰাখিছোঁ। আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে এইটো হয় আঠিয়া কলৰ পচলা আৰু এইটো মই গাহৰি মাংসৰে বনাম। আৰু এইটো মই অকণমান কাটোতে ডাঙৰ হৈছে, সেইকাৰণে মই গ্লাছেৰে এনেকৈ সৰু সৰুকৈ কৰিছোঁ। আৰু আপোনালোকে ট্ৰাই কৰিব পাৰে, এনেকৈ ধুনীয়া হয় আৰু সোনকালে হয়। আৰু ইয়াত মই আদা নহৰু পিচি লোৱা আৰু ইয়াত শুকান জলকীয়া, তেজপাত আৰু এইটো হৈছে মোৰ মাটিৰ দাইল, মই হাফ বইল কৰি লৈছিলোঁ আৰু এইখিনি মই ধুনীয়াকৈ মছলাৰে ফ্ৰাই কৰি লওঁ। আৰু এইখিনি ধুনীয়াকৈ লৰাই দিছোঁ মই। আৰু ইয়াত মই দি দিছোঁ নিমখ আৰু অকণমান ৰং। আৰু মই দালিত একো বিশেষ মছলা নিদিওঁ আৰু এইখিনিৰে মই ধুনীয়াকৈ লৰাই লওঁ। আৰু এয়া দেখিব পাইছে ধুনীয়া কালাৰ আহিছে। আৰু এইটো মই হাফ বইল কৰি লৈছোঁ মাটিৰ দাইল। এয়া মাটিৰ দাইল আৰু এইখিনি মই ধুনীয়াকৈ লৰাই দিওঁ আৰু ইয়াতে গৰম পানী দি দিছোঁ। আৰু এইটো গৰম পানী মই মাটিৰ দাইল বইল কৰাৰে হয়, মই পানীটো ৰাখি দিছোঁ। আৰু এয়া মোৰ মাটিৰ দাইল হৈ গৈছে। এয়া দেখিবলৈ পাইছে মোৰ মাটিৰ দাইল হৈ গৈছে। দাইল হৈ গ'ল। আৰু এতিয়া মই বনাম গাহৰি মাংস। আৰু এইটোত মই গাহৰি মাংসত নিমখ আৰু ইয়াতে দি দিম পিচি লোৱা পিঁয়াজ 4 চামুচ আৰু আদা, নহৰু, শুকান জলকীয়া পিচা এইটো দি দিছোঁ। আৰু ইয়াতে দি দিম মই অকণমান ৰং আৰু অকণমান তেল। এইখিনিৰে মই ধুনীয়াকৈ লগাই লওঁ। আৰু এতিয়া মই লৈ ল'ম মাছ আৰু ইয়াত মই দি দিম ৰং, নিমখ আৰু অকণমান তেল। এইখিনিৰে মই ধুনীয়াকৈ লগাই লওঁ। আৰু এতিয়া মই এইখিনি ফ্ৰাই কৰিম। এয়া মই ফ্ৰাই কৰিছোঁ আৰু মাছটো অকণমান কাটি দিছোঁ যাতে ইয়াতে মছলা হয়। আৰু এয়া জিৰা, গৰম মছলা আৰু এইখিনি ধুনীয়াকৈ লৰাই দিওঁ। আদা নহৰু পেষ্ট কৰা লৈছিলোঁ। আৰু ইয়াতে দি দিম মই গাহৰি মাংস। আৰু ইয়াত মই একো মছলা নিদিওঁ, গাহৰি মাংসত মই দি ৰাখিছিলোঁ। আৰু এয়া মোৰ গাহৰি মাংস। এয়া মই লৰাই দিওঁ ধুনীয়াকৈ। আৰু আঠিয়া কলৰ পচলা আৰু এয়া দেখিব পাইছে। আৰু আপোনালোকে এনেকৈ গাহৰি মাংসৰে পচলা খাইছেনে? নিশ্চয় খাইছে। আৰু কেনেকুৱা লাগিছে জনাব। আৰু যদি খোৱা নাই এনেকৈ খাব পাৰে, ধুনীয়া লাগে। আৰু এয়া
এইটো হৈছে সৰিয়হ মাছৰ লগত বনাম আৰু এইখিনি মই ধুনীয়াকৈ লৰাই দিওঁ আৰু ইয়াতে দি দিম মই পদুনা সৰিয়হ আৰু ইয়াৰ গাহৰি মাংসটো অকণমান ধুনীয়াকৈ লৰাই দিওঁ এতিয়ালৈকে মই পানী দিয়া নাই আৰু এতিয়া দি দিম মই পদুনা আৰু চিঙৰি টেঙা পেষ্ট কৰি লোৱা এয়া সৰিয়হ একেলগ মিক্স কৰি মই ধুনীয়াকৈ লৰাই দিওঁ যাতে গোটেইখিনিয়ে মিক্স হৈ যায় আৰু দেখিব পাইছে ধুনীয়া কালাৰ হৈছে আৰু ইয়াতে দি দিম মই মাছ ফ্ৰাই কৰি লোৱা এইটো জাপানী মাছ আৰু এইটো হৈছে গাহৰি মাংস আৰু এইটোত মই অকণমান পানী দি দিওঁ এতিয়া আৰু মই গোটেইখিনি ৰেডি আৰু এয়া গাহৰি মাংস পচলা আঠিয়া কলৰ আৰু এইটো হৈছে মাটিৰ দাইল আৰু এইটো টোপোলা ভাত আৰু এইটো হৈছে জাপানী মাছ সৰিয়হ পদুনা চিঙৰি টেঙা আৰু এইখিনি মোৰ গোটেই হৈ গ'ল আৰু আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে প্লিজ জনাব আকৌ লগ পাম এটা নতুন ভিডিঅ' লৈ তেতিয়ালৈকে বাই